ডিগবৈ বিশিষ্ট সাহিত্যিক পুণ্য শইকীয়াৰ 18 সংখ্যক গ্ৰন্থ হিচাপে কৈশোৰৰ বৃন্দাবন নামৰ নতুন গ্ৰন্থখনি দেওবাৰে ডিগবৈত শুভ উন্মোচন কৰা হয়। ডিগবৈৰ বিশিষ্ট সমাজকৰ্মী তথা ভাৰতীয় তেল নিগম অসমে তেল সংমণ্ডলৰ কৰ্মচাৰী সুশীল শইকীয়াই গ্ৰন্থখনিৰ প্ৰকাশকৰ দৰে গুৰু দায়িত্ব বহন কৰে। ডিগবৈ AOC লেবাৰ ইউনিয়নৰ সভাগৃহত প্ৰকাশক সুশীল শইকীয়াৰ আহ্বানত আয়োজিত গাম্ভীৰ্যপূৰ্ণ গ্ৰন্থ উন্মোচনী সভাত গ্ৰন্থ প্ৰকাশক সুশীল শইকীয়াই আদৰণি ভাষণ আগবঢ়াই কয় যে এগৰাকী সাহিত্য তথা কিতাপৰ এজন আজন্মৰ প্ৰেমিক হিচাপে, শিক্ষাগুৰু পুণ্য শইকীয়াৰ ছাত্ৰ হিচাপে গ্ৰন্থখনৰ প্ৰকাশকৰ দায়িত্ব বহন কৰিবলৈ পাই নিজকে সৌভাগ্যৱান বুলি ব্যক্ত কৰে। শিৱসাগৰ জিলাৰ শিলাকুটি মৌজাৰ অন্তৰ্গত গোমুঠা গাঁৱত জন্মগ্ৰহণ কৰা সাহিত্যিক পুণ্য শইকীয়াই অতিবাহিত কৰি অহা শৈশৱ আৰু কৈশোৰ কালৰ বৰ্ণময় স্বপ্নময় বিভিন্ন মুহূৰ্তবোৰৰ বিষয়ে গ্ৰন্থখনত প্ৰকাশ পাইছে। উক্ত সভাত বিশিষ্ট অতিথিৰূপে অৱসৰপ্ৰাপ্ত উপায়ুক্ত লক্ষ্মীনন্দন গগৈ, অৱসৰপ্ৰাপ্ত চৰকাৰী অভিযন্তা চেমিম চুলতান, AOC লেবাৰ ইউনিয়নৰ সভাপতি মুখ্যেশ্বৰ দাস, আবৃত্তি শিল্পী তথা শিক্ষয়িত্ৰী সুদেষ্টা শইকীয়া, অতুল চন্দ্ৰ শৰ্মা আদি উপস্থিত থাকি গ্ৰন্থখনি উন্মোচন কৰাৰ উপৰি বক্তব্য প্ৰদান কৰি সাহিত্যিক পুণ্য শইকীয়াক দুৰন্ত তৰুণৰ দৰে সাহিত্যক আগবঢ়াই লৈ যাবলৈ আহ্বান জনায়। অত্যন্ত সুখী, মোৰ মস্তিষ্কত সৃষ্টিৰ বাসনা নাই, মোৰ কলমত গতিশীলতা নাই, আমি লিখক হ'ব নোৱাৰোঁ, কিন্তু মোৰ প্ৰিয় শিক্ষাগুৰুৰ পুণ্য শইকীয়া ছাৰৰ কৈশোৰ বৃন্দাবনখনি প্ৰকাশকৰ ভূমিকা ল'বলৈ পাইছোঁ। এনে আৰু এনেকুৱা ভৱিষ্যত পৰিকল্পনা কিবা আছে নেকি আপোনাৰ? আচলতে কিতাপৰ মই আজন্ম প্ৰেমিক, কিতাপ মই ভাল পাওঁ, আৰু ভৱিষ্যতে যদি তেনেধৰণৰ কাৰ্যসূচী বা তেনেধৰণৰ যদি সুযোগ পাওঁ সাহিত্য জগতৰ লগত নিজকে জড়িত হৈ, মই নিশ্চয় ভাল পাম। ডিগবৈৰ পৰা মনোৰঞ্জন দাসৰ ৰিপৰ্ট, অসম আদিত্য।